মা, আজি তোৰ বছৰেকীয়া হৈ গ'ল। আজি দিনটোতে নিষ্ঠুৰ নিয়তিয়ে আকুহি লৈ গ'ল তোক। কোনোবা অজান দেশলৈ, দুখৰ সমুদ্ৰত মোক অকলশৰীয়া কৰি। পৰি ৰ'লো কোনোবা সাগৰৰ পাৰত শামুকৰ খোলা হৈ। জীৱনৰ আটাইতকৈ বেয়া দিন এইটোৱে আছিল মা, তোৰ বুকু উশাহ স্তব্ধই হৈ যোৱা দিনটো। মৰমৰ সাগৰ তই মা অনন্যা, প্ৰতিপালনৰ অন্য ৰূপ। দায়িত্ব পালনত সুৰুঙা নেৰা অনুকৰণৰ উচিত আদৰ্শ। যাৰ প্ৰথম স্পৰ্শত হৈছিলো ধন্য। এডাল বৃহৎ বৃক্ষ হৈ ছাঁ দি মৰম দি আছিলি মা, নিবিচাৰি কোনোদিনে প্ৰতিদান। আকাশতকৈ বিশালতাৰে, সাগৰতকৈও গভীৰতাৰে ৰাখিছিলি মৰমেৰে আৱৰি। তোৰ হাতত হাত থৈ বাট বোলোতেই শিৰৰ সেন্দুৰ মোচা গৈছিল অকালতেই। বিধৱা সাজযোৰে প্ৰিয় হৈ পৰিছিল। অক্লান্ত যুঁজাৰু আছিলি তই, বহুতৰ পৰা পাইছিলি প্ৰেৰণা আৰু বহুতৰ পৰা পাইছিলি তিক্ততা। তথাপিতো সপোনবোৰে গজালি মেলিছিল মোক লৈ। দেউতাবিহীন ঘৰখনত তই মই ইজনী সিজনী সাৰথি হৈ কাঁইটীয়া বাটত খোজ থৈছিলো। তোৰ কোমল সান্নিধ্যত সাগৰৰ মাণিক বুটলি, প্ৰভাতী সুৰুজৰ কিৰণেৰে আলোকিত হৈ জীপাল কৰি তুলিছিল। তই কাষত থাকিলে দুখৰ মুহূৰ্তবোৰ হৈ উঠে সুখকৰ। যাৰ কোলাত মূৰ থৈ পাহৰিব পাৰিছিলো জীৱনৰ সমস্ত দুখ কষ্ট যান্ত্ৰণা। দেউতাৰ দৰে তয়ো মোক অকলে এৰি নিথৰুৱা কৰি থৈ গলি, নুমুৱাই জীৱনৰ কলিতা। তোৰ অনুপস্থিতিত শূন্য হৈ গ'ল ঘৰখন। ভবাই নাছিলো মা, জীৱনৰ নাট সামৰি ইমান সোনকালে গুচি যাবি। তই য'তেই আছ কুশলে থাক মা। ৰবিগৈ সৌ আকাশৰ সোণোৱালী তৰা হৈ, ৰাখিম মা তোক বুকুতে লৈ। সদায় সন্ধিয়া চাকিতি দিম আগচোতালত ৰৈ, মা তই কুশলে থাক।